আজি আমাৰ মহাপুৰুষ শংকৰদেৱৰ তিৰুভাগ তিথিৰ দিনা আমি আমাৰ শুৱালকুছি হাতীসত্ৰত হাতীসত্ৰ মঠত আজি আধাৰশিলা স্থাপন কৰিলোঁ। স্থানীয় সকলো আমাৰ ভক্তবান ৰাইজ ইয়াত উপস্থিত আছে আৰু ইতিমধ্যে আমাৰ আৰ্কিটেক্ট ডিজাইনটো আহি পাইছে। আমি আজি আধাৰশিলা স্থাপন কৰিলোঁ আৰু আমি আশা কৰিছোঁ, আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে আমি অতি সোনকালে এই মঠৰ কাম সম্পূৰ্ণ কৰিব পাৰোঁ। নিশ্চয় আটক ধুনীয়া হ'ব, আপোনালোকে ডিজাইনটো চাব বিচাৰে চাব পাৰে। আমি খুব সুন্দৰকৈ নিৰ্মাণ কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰোঁ।